মহানগরীত পুনের হিট এন্ড রান নিশা পথচারীক বাহনে মহতিয়ায় পলাল বাহন চালক বেটকুছিৰ পৰিবহন বিভাগৰ কাৰ্যালয়ৰ সমীপত সংঘটিত ঘটনাটোত প্ৰাণ গ'ল সুমিত বড়ো নামৰ ব্যক্তিজনৰ। নিশা প্ৰায় আঠ বজাত সংঘটিত হৈছে দুৰ্ঘটনাটো। জানিব পৰা মতে মৃত সুমিত বড়োৰ ঘৰ বৰপেটাত। কৰ্মসূত্ৰে বহু বছৰ ধৰি মহানগৰী গুৱাহাটীতে বসবাস কৰি আছিল সুমিত বড়োৱে। বৰ্তমানলৈকে পৰিয়ালৰ সংঘটিত উলিয়াব পৰা নাই গৰচুক আৰক্ষীয়ে। নিশাই লোকজনৰ মৃতদেহ জি এম চি এইচলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। ইফালে আৰক্ষীয়ে কোনো সুসূত্ৰ উলিয়াব পৰা নাই দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰো। উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত পুনৰ হিট এণ্ড ৰাণ নিশা পথচাৰীক বাহনে মহতিয়াই পলাল বাহন চালক। বেটকুছিৰ পৰিবহন বিভাগৰ কাৰ্যালয়ৰ সমীপত সংঘটিত ঘটনাটোত প্ৰাণ গ'ল সুমিত বড়ো নামৰ ব্যক্তিজনৰ। নিশা প্ৰায় আঠ বজাত সংঘটিত হৈছে দুৰ্ঘটনাটো। জানিব পৰা মতে মৃত সুমিত বড়োৰ ঘৰ বৰপেটাত। কৰ্মসূত্ৰে বহু বছৰ ধৰি মহানগৰী গুৱাহাটীতে বসবাস কৰি আছিল সুমিত বড়োৱে। বৰ্তমানলৈকে পৰিয়ালৰ সুসূত্ৰ উলিয়াব পৰা নাই গৰচুক আৰক্ষীয়ে। নিশাই লোকজনৰ মৃতদেহ জি এম চি এইচলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। ইফালে আৰক্ষীয়ে কোনো সুসূত্ৰ উলিয়াব পৰা নাই দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰো। উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত পুনৰ হিট এণ্ড ৰাণ নিশা পথচাৰীক বাহনে মহতিয়াই পলাল বাহন চালক। বেটকুছিৰ পৰিবহন বিভাগৰ কাৰ্যালয়ৰ সমীপত সংঘটিত ঘটনাটোত প্ৰাণ গ'ল সুমিত বড়ো নামৰ ব্যক্তিজনৰ। নিশা প্ৰায় আঠ বজাত সংঘটিত হৈছে দুৰ্ঘটনাটো। জানিব পৰা মতে মৃত সুমিত বড়োৰ ঘৰ বৰপেটাত। কৰ্মসূত্ৰে বহু বছৰ ধৰি মহানগৰী গুৱাহাটীতে বসবাস কৰি আছিল সুমিত বড়োৱে। বৰ্তমানলৈকে পৰিয়ালৰ সুসূত্ৰ উলিয়াব পৰা নাই গৰচুক আৰক্ষীয়ে। নিশাই লোকজনৰ মৃতদেহ জি এম চি এইচলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। ইফালে আৰক্ষীয়ে কোনো সুসূত্ৰ উলিয়াব পৰা নাই দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰো। উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।